হেল্ল' এভৰিৱান, মই মন্দিৰা আৰু আজি মই এই ভিডিঅ'টো আপোনালোকলৈ বনালোঁ কাৰণ কি হয় এজন এজনকে কেতিয়াবা মই যেতিয়া হিলিঙৰ কাৰণে ফোন কৰোঁ বা কথা পাতোঁ তো মই এজন এজনকে লগ পাওঁ। চ' মই এইখিনি ভাবিলোঁ যে আজিকালি মানুহৰ ইমান হেল্থ ইছ্যুজ হৈ থাকে, ইমান হেল্থ ইছ্যুজ, এই বোলে কাৰোবাৰ গেছৰ প্ৰব্লেম, এই বোলে কাৰোবাৰ চকুৰ ইছ্যু, এই বোলে কাৰোবাৰ স্কিনৰ ইছ্যু, এই বোলে কাৰোবাৰ ভিতৰত গেষ্ট্ৰিক বা বেলেগ বেলেগ ধৰণৰ ইমান বেমাৰৰ কথা কৈ থাকে। ডাঙৰ বেমাৰখিনি কথাটো এই ৰাতিপুৱাই মই নুলিয়াই বাৰু। যি কি নহওক, আমি এটাই বিচাৰোঁ বা আমি নিজেও বিচাৰোঁ যে আমি সদায় সুস্থ হৈ থাকোঁ, মেডিচিন নোলোৱাকৈ যাতে আমি থাকিব পাৰোঁ, যাতে আমাৰ ঘৰখনৰ মানুহখিনি বা আমি সকলো একেবাৰে ধুনীয়াকৈ সৰুৰ পৰা একে বয়সস্থজনলৈকে একেবাৰে সুস্থ হৈ থাকোঁ, তাৰ কাৰণে আমি সদায় আজিকালিতো ইয়েৰলি চেক আপ কৰায় মানুহে, হয় নাই? চ' এইখিনিতে মই আপোনালোকে ক'ব বিচাৰিছোঁ যে যেনেকৈ আপোনালোকে মেডিচিন লয়, যেনেকৈ আপোনালোকে আজিকালি য়োগা কৰে, যেনেকৈ আপোনালোকে আজিকালি হেল্ডি হৈ থাকিবলৈ খোজকাঢ়ে, চুগাৰ কমকৈ খায়, ইটছ এ ভেৰি গুড ছাইন। বাট এইখিনিতে আৰু এটা কথা কওঁ যে এটা প্ৰচেছ বুলি কৈছোঁ, এটা পদ্ধতি মই বেংগালোৰত শিকি আহিছিলোঁ। চবেই ভিডিঅ'ত গমেই পাইছে বেংগালোৰ গৈছিলোঁ, কিয় গৈছিলোঁ, কিয় কি কৰিবলৈ গৈছিলোঁ। চ' তাতে এটা পদ্ধতি শিকিছিলোঁ, নামটো হৈছে বডি প্ৰচেছ। আমাৰ প্ৰত্যেক দিনাই আমাৰ কাৰণে কিন্তু বডিয়ে কাম কৰি আছে, আমাক খোৱা বস্তু চুপোৱাৰ পৰা, ৰাতিপুৱা উঠাৰ পৰা, চকু মেলাৰ পৰা, ব্ৰেইনটো কাম কৰাৰ পৰা, হাৰ্ট আৰু ভিতৰৰ অৰ্গেনবোৰতো কেতিয়াও নোখোৱে, বাট আমি গোটেই বডিটোৱে আমাক ইমান ধুনীয়াকৈ চলাই থাকে। আমিতো বডিটোৰ কাৰণে কি কৰোঁ? আমিতো একোৱেই নকৰোঁ। এটা সময়তো খাই বৈ একেবাৰে মানে ধ্বংস কৰাৰ পিছত আমি এটা বয়সৰ পিছত তাৰ কেয়াৰ ল'বলৈ ষ্টাৰ্ট কৰোঁ। চ' এইখিনিতে মই আপোনালোকক ক'ব বিচাৰিছোঁ, যদি আপোনালোকে ইচ্ছা কৰে গুৱাহাটীত, প্ৰথম গুৱাহাটীত দেই, গুৱাহাটীতে বডি ক্লাছ এটা আমি এৰেঞ্জ কৰি আছোঁ য'ত মই থাকিম, লগতে মোৰ লগত থাকিব দীপমালা চৌধুৰী। তেখেতে ট্ৰেইনড হয়, মই শিকিছোঁ যদিও মই এতিয়ালৈকে শিকাব পৰা হোৱা নাই, মই ছেশ্যনছ দিব পাৰোঁ। চ' আপোনালোকে যদি বডি প্ৰচেছৰ এটা ক্লাছ কৰিব বিচাৰিছে, বডি প্ৰচেছৰ ছেশ্যন এটা ল'ব বিচাৰিছে, তেনেহ'লে কণ্টেক্ট কৰিব, মোৰ নম্বৰটোতো আপোনালোকৰ তাত আছেই, আপোনালোকে কণ্টেক্ট কৰিব। চ' আমি গুৱাহাটীত বায়ে কৈছে যে এটা আমি বডি ক্লাছ এটাকে এৰেঞ্জ কৰোঁ বোলা। চ' ময়ো ভাবিলোঁ যে হয়, আমাৰো মানুহখিনি যাৰ যাৰ ধৰক হেল্থ ইছ্যুজ হৈ আছে, স্কিনত প্ৰব্লেম, হেল্থৰ ইছ্যু, হাতৰ বিষ, ভৰিৰ বিষ, আঁঠুৰ বিষ, চুলিৰ, এনে লটছ অফ মানে বেমাৰবোৰ যিমান আছে, আপোনালোকে বডি প্ৰচেছটো এবাৰ ৰান কৰাই চাওক। বডি প্ৰচেছে গোটেই লাইফৰ যিমান যি হেল্থ ইছ্যুজ থাকে হিল কৰি দিব পাৰে। কাৰণ এতিয়া মোৰ ওচৰলৈ কেতিয়াবা ক্লায়েণ্ট আহিলে ভৰি বিষ বা হাতৰ বিষ বা কিবা খোজকাঢ়িব দিগদাৰ হোৱা বুলি ক'লে, আমি সেই ৰান কৰা লগালগ মই নকওঁ যে চুই দিলোঁ আৰু একেবাৰে ঠিকেই হৈ গ'ল, বাট বডি প্ৰচেছ দিয়া পিছতে বা আমি কিছুমান চান্টিংছ দিওঁ যিবিলাক বডি প্ৰচেছ ৰান কৰা লগালগ বিষৰ পৰা মানুহে ভাল ৰিজাল্ট পায়। চ' যদি আপোনালোকৰো লাইফত তেনেকুৱা কিছুমান ইনচিডেণ্ট হৈ আছে, বিষ বেমাৰ ওলাব বিচাৰিছে তাৰ পৰা, তেনেহ'লে বডি প্ৰচেছটো আপোনালোকে ছেশ্যন এটা কৰিব পাৰে, নহ'লে বডি প্ৰচেছৰ ক্লাছটোও কৰিব পাৰে। ইটছ এ ভেৰি ইটছ এ চাৰ্টিফাইড কোৰ্চ দেই, এইটো এনেই জাষ্ট ক্লাছ নহয়। ছেশ্যনটো আমাৰ যেনেকৈ এক্সেছ বাৰ ছেশ্যন হয় তেনেকুৱাই হয়, ফেচ লিফ্ট তাতে আছে, তাতে আপুনি ছেশ্যন যদি লয় মোৰ পৰা, ধৰক আপোনাৰ ফেচৰ গ্ল'ৰ কাৰণে ল'ব পাৰিব, চকুৰ ভিজন কাৰেকশ্যনৰ কাৰণে ল'ব পাৰিব, হেল্থৰ যিকোনো ইছ্যুজৰ কাৰণে ল'ব পাৰিব, সৰুৰ পৰা বয়সস্থৰ পৰা সকলোৱে ল'ব পাৰিব, পিৰিয়ডছ ক্ৰেম্প হৈ আছে তাৰ কাৰণে আপোনালোকে ল'ব পাৰিব। তো বিভিন্ন ধৰণৰ ইছ্যুজবিলাকৰ কাৰণে বডি প্ৰচেছ ইজ এ চলিউশ্যনছ। চ' মই ভাবোঁ যে আপোনালোকে যদি ছেশ্যন ল'ব বিচাৰে বা আপোনালোকে যদি শিকিবও বিচাৰে, আমি দুয়োটাই বস্তু প্ৰভাইড কৰোঁ। চ' ইউ আৰ মষ্ট ৱেলকাম। ভাল হওক আপোনালোকৰ, ভাল হওক আপোনালোকৰ শৰীৰটো ভাল হওক। আৰু আজিকালি আমাৰ কি হয়, আমি কামে বনে লাগি থাকোঁ, আমাৰ মাহঁতক লৈ, দেউতাহঁতক লৈ, আমাৰ এটা সকলোৰে টেনশ্যন এটা হৈ থাকে ন, যাতে তেওঁলোক যদি সুস্থ থাকিব পাৰে। চ' বডি প্ৰচেছটো শিকাৰ লগে লগ মায়ে দেউতাৰ ওপৰত দিব পাৰিব, দেউতাই মাৰ ওপৰত দিব পাৰিব, এণ্ড ইট উইল বি লাইক ফান, ইউ ন' চ' ইট উইল বি ফান। চাওক, মাইকী মানুহ বা মতা মানুহে ঘৰত থাকি থাকি এটা নেগেটিভিটি তেওঁলোকে ক্ৰিয়েট কৰি লয়, হয়নে? বহুত এটা এটা ৰিটায়াৰমেণ্টৰ পিছতে হওক বা ল'ৰা ছোৱালীবিলাকৰো আজিকালি হয় ন, ষ্ট্ৰেছ হয়, ডিপ্ৰেশ্যনছ হয়, হয়নে? চ' তাৰ কাৰণে আপোনালোকে যদি ইচ্ছা কৰে
বডি প্ৰচেছ এটা ৰান কৰাব পাৰে, এক্সেছ বাৰ্ছ ৰান কৰাব পাৰে। লগতে বডি প্ৰচেছটো শিকি ল'লে আপোনালোকে ঘৰতে ঘৰৰ মানুহখিনিৰ লগতে আপোনালোকে হিল হৈ থাকিব পাৰে। চ' নম্বৰটো দিয়া আছে, কণ্টেক্ট কৰিব এণ্ড সকলোৰে ভাল হওক সেইটোৱে আশা আছে। থেংক ইউ।